নমস্কাৰ, মই ভানু দলে আৰু আজি মোৰ লগত আছে মিষ্টাৰ বসন্ত সিং। হয় নমস্কাৰ, মই আছোঁ চিলাপথাৰত। চিলাপথাৰলৈ বিশেষ এটা কামৰ বাবে আহিছোঁ বিশেষ সূত্ৰে। বিশেষ কাৰণটো হৈছে তেখেতকে লগ কৰিব আহিছোঁ আৰু তেখেতক কিয় লগ কৰিব আহিছোঁ সেই কথাটো আপোনালোকে এতিয়াই গম পাব। আচ্ছা, আপোনাৰ পৰিচয়টো সম্পূৰ্ণ পৰিচয়। মই বসন্ত শইকীয়া। হয়, মোৰ ঘৰ ধেমাজি জিলাৰ চিলাপথাৰ অন্তৰ্গত বাৰুতি গাঁও। বাৰুতি গাঁও, হয়। আচ্ছা, মই বিশেষ সূত্ৰে জানিব পাৰিছোঁ আপোনাৰ ফিষ্টুলা হৈছিলে আৰু সেই ফিষ্টুলা ৰোগৰ পৰা আপুনি সম্পূৰ্ণ এতিয়া আৰোগ্য বুলিও গম পাইছোঁ। গতিকে এই ৰোগটো সাংঘাতিক এটা ৰোগ, বিৰাট কষ্টদায়ক, আপুনি গম পাইছে। মই আগৰ পৰাই জানো এনেকুৱা ৰোগবিলাক বিৰাট কষ্টদায়ক আৰু বহুত মানুহ ভুগি আছে। বহুত মানুহে হাহাকাৰ হৈ আছে কিন্তু ৰাস্তা বিচাৰি পোৱা নাই। কিন্তু আপুনি যে এনেকুৱা এটা ৰোগৰ পৰা আৰোগ্য পাইছে, আজি শান্তিৰে আছে, গতিকে ৰাইজকো মই সেইটো জনাব বিচাৰোঁ যে আপুনি কেনেকৈ ভাল পালে, কেনেকৈ ষ্টাৰ্ট হৈছিলে সেই বিষয়ে অকণমান জানিব বিচাৰোঁ। আপোনাৰ ফিষ্টুলাটো কেতিয়া প্ৰাৰম্ভ হৈছিলে? তাকে এতিয়া আপোনাক মই ক'বলৈ গ'লে দীঘলীয়াই হ'ব। হয়, মোৰ ফিষ্টুলা বুলি মই প্ৰথম বুজি পোৱা নাছিলোঁ। হয়, মানে ধৰি লওক এবছৰ ধৰক তাতে অলপ বিষ হৈছিলে আৰম্ভণি, আশে পাশে বিষ হৈছিলে। প্ৰথমতে কম বিষ হৈছিলে, মই বাইক সদায় বাইক চাইক চলাই ফুৰোঁ। তাৰপিছত লাহে লাহে বিষটো বাঢ়িবলৈ ধৰিলে। এটা সময়ত মানে এনেকুৱাই বিষ হ'ল যে মই শুই থাকিব নোৱাৰোঁ, বহি থাকিব নোৱাৰোঁ, মানে থিয় হৈ খোজকাঢ়ি ফুৰিব নোৱাৰোঁ, এনেকুৱা অৱস্থা হ'ল। তাৰপিছত ইফালে সিফালে মানুহৰ মুখত শুনিলোঁ যে এইটো পাইলছ, ৰাইজে কৈছে আৰু যে পাইলছ কৈছে, যে মইতো একো বুজি পোৱা নাই মোক কি কৈছে, হয়নে নহয়। তাৰপিছত সেই এনেকৈ কৰি থাকোঁতে গাঁৱলীয়া ঔষধো মোক খালোঁ। গাঁৱলীয়া ঔষধ খাই মই বিশেষ উপশম নাপালোঁ। আৰু তেতিয়া 2020 চনত খুব সম্ভৱ মোৰ জুন জুলাই এনেকুৱা মনত মানে সেই বেমাৰটো মোৰ হৈছে আৰু। আৰু তেতিয়াতো লকডাউন অৱস্থা, তেতিয়াতো লকডাউন আৰু অত্যন্ত বিষ। আমাৰ মই ভাবিলোঁ কি কৰোঁ এতিয়া, মানে সেই তেনেকুৱা ধৰণৰ মোৰ লগৰ এটাই ক'লে যে কি তাৰো বোলে অলপ অলপ বিষ হৈছিলে, সি ধেমাজিক কোনোবা এজন ডক্টৰক দেখাই ভাল পালে। আৰু ময়ো মানে তাৰ পৰা ক'লোঁ দেচোন ময়ো যাওঁ, তেনেকুৱা যদি হয় ভাল হ'ব পাৰে। কিন্তু মই গ'লোঁ, পিছত গম পাইছোঁ যে মোৰ বেমাৰ আৰু তাৰ বেমাৰ একেই নাছিল। তাৰটো কিন্তু আৰোগ্য টোটেলি ৰিকভাৰ হৈ গ'ল। তাৰপিছত মোক ডক্টৰজনে কৈছিলে যে আপোনাৰ এইখিনি খাই চাওক আৰু এইটো মৰণটো লগাওক, যে আপোনাৰ বস্তুটোৰ ভিতৰত যিটো বইল হৈছে, বইল টাইপৰ বস্তুটো আপোনাৰ ফুটি যাব নহ'লে শুকাই যাব। ডক্টৰজনে কোৱা ঠিক এসপ্তাহমানৰ পিছত কিন্তু মোক ফুটি গ'ল। হয়, বইলটো ভিতৰত যিটো বইল হৈছিলে সেইটো তাত ফুটি গ'ল। আৰু সেই সময়ত মোক বহুত তেজ গৈছে, ভাবিব নোৱাৰাকৈ তেজ গৈছে। আৰু তেতিয়া সেইদিনাখনৰ পৰা মোৰ বিষটো মানে পাতল হৈছে আৰু। আৰু মই ভাবিলোঁ আৰু শান্তি দেই, এতিয়া মই শান্তি পাইছোঁ, ভাল পাইছোঁ। আৰু প্ৰথম অৱস্থাত ভাবিছোঁ আৰু যিহেতু বিষৰ পৰা মই পৰিত্ৰাণ পালোঁ, থিয় হৈ থাকিব নোৱাৰা মানুহটো যিহেতু আৰু মানে এতিয়া মই থিয় হৈ খোজকাঢ়ি ফুৰিব পাৰিলোঁ, মই সেইকাৰণে ভাল পাইছোঁ বুলি ভাবিলোঁ। তাৰপিছত অলপ দিনৰ পিছত দেখিলোঁ সেই যিটো বইল হৈছিলে মোৰ, বইলটো এতিয়া ফুটি গ'ল, তাৰ এটা সৰু ফুটা এটা হ'ল। সেই ফুটাটো লাহে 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 নুশুকোৱা হ'ল, কিবা হ'ল, মানে অকণিকে তাৰ পৰা অকল পানী অলপ ওলাই থাকে, পানী ওলাই থাকে। তাৰপিছত ইটো ইটো এনেকৈ কথাই কথাই পাতোঁতে মোৰ লগৰ এটাই ক'লে যে এইটো তোৰ ফিষ্টুলা হৈছে নেকি বোলে। ফিষ্টুলাৰ বিষয়ে মই আগত নাজানিছিলোঁ, একচুৱেলি মই ফিষ্টুলা কি বস্তু গমেই নাপাওঁ, এইটো কেনেকুৱা কি লক্ষণ, তাৰ কি ক'ৰ পৰা উৎপন্ন হয়, মই একো বুজিয়ে পোৱা নাছিলোঁ। এনেকৈ থকাৰ পিছত মই আমাৰ চিলাপথাৰ পৰা ইটো ইটো ফাৰ্মেচীৰ পৰা দৰৱ খালোঁ, খোৱাৰ পিছত বিশেষ বিষটো ভাল হয় আৰু, বিষৰ টেবলেট খালে বিষটো ভাল হৈ যায়, কিন্তু বস্তুটো নুশুকায়, থাকি গেঠেলা মাৰি থাকে, ভিতৰতো টাইট এটা হৈ থাকে, এটা এটা যেন শৌচা দুৱাৰৰ পৰা এটা পাইপ নলা এটা যেন হৈ গ'ল, এনেকুৱা নিচিনা হৈ গ'ল মোৰ ভাগৰ। এতিয়া খোৱাৰ পিছত কি হ'ল, ফাৰ্মেচীত আকৌ কওঁ যে এনেকুৱা তেনেকুৱা হ'ল, এইটো এণ্টিবায়'টিক টেবলেট দিয়ে চাগে, মই সেই দুই এদিনমান ভাল হয় আকৌ হয়। আৰু মই তেতিয়া বিশেষ খোৱা বোৱাটো গুৰুত্ব দিয়া নাছিলোঁ, আচলতে বুজিও পোৱা নাছিলোঁ কি খাব লাগে আৰু কি খাব নালাগে। তাৰপিছত মই মাজতে ডিব্ৰুগড় গ'লোঁ, ডিব্ৰুগড়টো গৈ দেখালোঁ, তাতো ক'লে মোক এইটো আপোনাৰ ফিষ্টুলা, তাতে মোক কনফাৰ্ম কৰিছে দেই ডক্টৰজনে, কনফাৰ্ম কৰিলে যে এইটো আপোনাৰ ফিষ্টুলা হৈছে, এইটো আপুনি সৰু চাৰ্জাৰী এটা কৰিব লাগিব এনেকৈ বুলি ক'লে। তাৰ মই চাৰ্জাৰী বুলি কোৱা লাগে মোৰ ভয় আছে, কটা চিঙা বুলি ক'লে মোৰ সাংঘাতিকে ভয় লাগে। এতিয়া মই ছাৰ বোলো আপুনি বেলেগ উপায় কিবা কৰিব পৰা আছে নেকি, তেওঁ ক'লে তেনেকৈতো বিশেষ উপায় নাই, মই হ'লে তোমাক কিবা এটা দি চাইছোঁ, ভাল হ'বও পাৰে কিন্তু নহ'বও পাৰে দেই, গেৰাণ্টি নাই, কিন্তু এইটো আচলতে চাৰ্জাৰী কাম এনেকৈ বুলি মোক ক'লে। হয়, চাৰ্জাৰী বুলি ক'লে, তো মই চাৰ্জাৰী ভয়তে বোলো ছাৰ আপুনি যি হয় তাকে মোক দিয়কচোন,
যদি ভাল পাওঁ বা ঠিক সেই তেওঁ ঔষধকেইটা মোৰ টেবলেট দুটামান দিছিলে সেইকেইটা খায়ো মই অকণমান আৰাম পাইছিলোঁ ভাবিছিলোঁ অলপ ভাল পাইছোঁ দেই পিছৰ কিবা ভাল হ'বই কিন্তু নাই আৰু দুদিনৰ পিছত আকৌ আকৌ এই মানে সূতা দৈ দি পানী ওলাই থাকে অলপ দাঁত দাঁত কেতিয়াবা কোচ টাইপো ওলাই ধৰি লওক মোৰ দুশ্চিন্তা বাঢ়ি যাব ধৰি মানুহৰ মুখত কোৱা শুনো ইটোৱে ইটোৱে কয় যে নাই এইটোতো মাৰাত্মক বেমাৰ মানে বেয়া বেমাৰ ভিতৰত যিটো ঘাঁহ টুকুৰা আছে সেই ঘাঁহ টুকুৰ যদি নুশুকাই কেঞ্চাৰ ফৰ্ম হ'ব কিবা হ'ব মানে এইটো দীঘলীয়া লেংথ প্ৰচেছ হ'বগৈ বা ময়ো নিজেও গুগলত ইটোতো চাৰ্চ কৰি চালো ভয় আনকচোন মোৰ লাহে লাহে মানে ইমানে মই মানসিক চাপত ভুগিছিলো আপোনাক মানে ক'বলৈ বাকী নাই ভাল পোৱা নাই বাঢ়িয়ে গৈছে তাৰপিছত মই গুৱাহাটী এবাৰ গ'লো গুৱাহাটী গৈ মই আয়ুৰ্বেদিকৰ ডক্টৰ এজনকো দেখাইছিলোঁ তেওঁ মোক ক'লে কি আচলতে এইটো আপোনাৰ যিটো বেমাৰ হৈছে এইটো বেমাৰটো সাধাৰণতে মেডিচিনে ভাল কৰিবলৈ অসুবিধা হয় বাইচান্স ভাল হ'বও পাৰে কিন্তু মানে ইয়াৰ গেৰাণ্টিটো খুব নাই মানে কিন্তু আপোনাৰ এইটো আপোনাৰ যদি গেৰাণ্টি দিবলৈ হয় এইটো আপোনাৰ চাৰ্জাৰী মানে আয়ুৰ্বেদিকৰ যিটো খাৰচুত্ৰ নেকি মোক খাৰচুত্ৰটো কৰিবই লাগিব কিন্তু মই আপোনাৰ মেডিচিন কেইটামান দিওঁ আপোনাৰ ভাল হ'বও পাৰে যদি ভগৱানৰ কিবা তেনেকৈ বুলি কৰে আৰু তো মোৰ তেওঁ মেডিচিনকেইটা মই দুটামান মেডিচিন মানে অইল টাইপো আছিলে কিবা আৰু মলম এটা দিছিলে খোৱা টেবলেট দুটামান দিছিলে খাই অৱশ্যে মোক সেই আগৰ নিচিনাকৈ অলপ ৰিলিফো পাইছিলোঁ কিন্তু নাই আকৌ আকৌ একে অৱস্থা তেনেকৈ থাকোঁতে থাকোঁতে মানসিক চাপ বাঢ়িবলৈ ধৰিছে কি কৰোঁ কি নকৰোঁ তাৰপিছত এদিন মোৰ বন্ধু এজনে ক'লে ঐ তই সি ইউটিউব নে ফেচবুকত পাইছিলি যে গুৱাহাটী এজন ডক্টৰ আছে হোমিঅ'পেথিক তেওঁৰ লগতচোন বহুত মানুহ ভাল হৈছে মই এনেকৈ তেনেকৈ পাইছোঁ তই চাচোন তাৰপিছত মোক সি দি দিলে মানে ইউটিউবত মোক ইয়াতে মোৰ হোৱাটছআপত তাৰ সেই তাৰ পৰা ভিডিঅ'টো দি দিলে মই চালো হয় ডক্টৰজনৰ নাম দেখিছোঁ কামাল হাছান ইউচুফ এনেকৈ বুলি আছে দেই গুৱাহাটী কি আছিলে আপোনাৰ জৰুৰতিনিয়ালি আছিলে জৰুৰতিনিয়ালি হয় তাৰপিছত তলত ফোন নম্বৰ দিয়া আছে 9864 এনেকৈ কিবা বুলি আছে না মই বোলো নাই কিজানি তেওঁৰ লগত কণ্টেক্ট কিবা কৰি চাওঁচোন কিজানি ভাল হয় বা একদম সঁচাকৈ মানে মই তেওঁলোক ফোন কৰিলোঁ প্ৰথমবাৰতে ছাৰে ফোনটো ৰিচিভ কৰিছে মই ক'লোঁ ছাৰ মই এনেকৈ ধেমাজিৰ পৰা ক'লোঁ মোৰ আমুক তমুক হৈ আছে মই ছাৰ মই কাৰণে গোটেইখিনি কৈ দিছোঁ আপোনাক এতিয়া যিখিনি মই কৈছোঁ মোৰ ক'ৰ পৰা আৰম্ভ কৰি মই কি কৰিলোঁ তেওঁ মই গোটেইখিনি বুজালোঁ তেওঁ ক'লে হয় নেকি তেতিয়া আপুনি চিন্তা কৰিব নালাগে আপোনাক মই গেৰাণ্টি লৈছোঁ আপোনাৰ সেই বেমাৰটো অন্তত মই ভাল কৰিব পাৰিম তেতিয়া মই ক'লোঁ ছাৰ মই গুৱাহাটী যাওঁ তেওঁ ক'লে নাই নালাগে গুৱাহাটী কি আপোনাৰ গুৱাহাটী আপোনাৰ আপুনি মোৰ লক্ষণ গোটেইখিনি ক'লেই আপোনাৰ গুৱাহাটী আহিলে অহা যোৱা এনেই খৰচ হ'ব থকা মেলা খৰচ হ'ব হয় বাৰু এইটোৱে ক'ব যদি আপোনাৰ একচুৱেল যদি ডাক্তৰে ফিজ তোলা বুলি যদি আপোনাক কনফাৰ্ম কৰি দিলে তেতিয়াহ'লে আপুনি নাহিলেও মই আপোনাক মানে গেৰাণ্টি ল'ব পাৰোঁ কাৰণ ছাৰে মোক ক'লে মই আপোনাক খালি মাত্ৰ আপুনি হেৰি কৰক অনলাইনত আপুনি মই অৰ্ডাৰটো নিচিনাকৈ কৰি দিম তেওঁ মোক একাউণ্ট নম্বৰ কিবা কিবি দিলে এই সামান্য আৰু ঠিক দুদিনৰ পিছত মই মেডিচিনটো ডি টি দিছোঁ আমাৰ চিলাপথৰ ডি টি দিছোঁ জৰিয়তে মই মেডিচিনটো পাইছোঁ আৰু মোলৈ ফোন কৰিছে যে ছৈকীয়া আপোনাৰ নামত ঔষধ অলপ আছে আপুনি লৈ যাওক আহিলোঁ আহি তেওঁ সেই মেডিচিনবোৰ দুই বিধৰ মেডিচিন দিছিলে প্ৰথম কৈছে প্ৰথম সপ্তাহত মোৰ একো ফলাফল নাই ছাৰৰ ঔষধখিনি খায়ো কামাল হাছান ইউচুফ ছাৰৰ ঔষধখিনি খোৱাৰ পিছত প্ৰথম সপ্তাহত মোৰ একো ফল ধৰা নাই ভাবিছোঁ ভাল হ'ব নহ'ব কিন্তু আকৌ মানুহে কয় যে আয়ুৰ্বেদিক হোমিঅ'পেথিক চিকিৎসা অলপ দীঘলীয়া হয় ময়ো সেইটো আশাত খাই আছোঁ বুজিলে লাহে লাহে দেখিছোঁ কি মানে কোচ পানীটো নোলোৱা হ'ল একে মানে লাহে লাহে কমি গৈছে অলপ টাইম লৈছে ঠিক হৈ আহিছে আৰু তেতিয়া মই ভাবিছোঁ অঁ ভাল হৈছে নেকি এইবাৰ লাহে লাহে কোচ পানীটো কমিলে একেবাৰে কমি গ'ল আৰু মোৰ এখন সেই যে যিটো ফুটা হৈছিলে ফুটাটো মোৰ একেবাৰে বাহিৰৰ ফালেও বন্ধ হ'ল তাৰপিছত তেতিয়া মোৰ মানে মোৰ ভাল লাগিছে মানে কি মইতো আৰু মানে সাংঘাতিক ভাল লাগিছে মই তেতিয়া ভাবিছোঁ মই অন্তত এটা বিৰাট ডাঙৰ বিপদৰ পৰা মুক্ত পাইছোঁ অন্তত ছাৰক মই যদি সেই সময়ত লগ নাপালোহেঁতেন কামাল হাছান ইউচুফ ছাৰ যদি মই লগ নাপালোহেঁতেন কি অৱস্থা হ'লহেঁতেন আজি মই নিজে ভাবি পোৱা নাছিলোঁ গতিকে মই এতিয়া কওঁ যে যদিহে এনেকৈ মানে মই অৱশ্যে মোৰ ছাৰৰ বিষয়ে মই বহুতক কৈও দিছোঁ যে এই মানুহজনক খুব ভাল চিকিৎসা কৰে গতিকে আপোনালোকৰ যদি কাৰোবাৰ আছে কাৰোবাৰ মানে কি বাইচান যদি কথাই কথাই ওলাই মই কিন্তু একদম প্ৰথম নাম লওঁ কামাল হাছান ইউচুফ ছাৰ কাৰণ কেলে মই নিজে তাৰ ভুক্তভোগী আৰু তেওঁ মই নিজে সুফল পোৱা মানুহ মানে মই এইটোৱে কওঁ যে কোনোবাই যদি ইমান দুখ যান্ত্ৰণত বহি থকাত মই প্ৰথম কৈ দিওঁ
মই তাৰমানে ছাৰ লগত যেনেকৈ ছাৰে মোক অনলাইনতে মেডিচিনটো দিয়াৰ দিলে মই এইকাৰণে কওঁ যে তেওঁৰ ওচৰত নগ'লেও হ'ব লক্ষণটো কিন্তু সম্পূৰ্ণ ক'ব লাগে জীৱন বচাই দিছে আপোনাৰ মই আৰু বহুজনক ইণ্টাৰভিউ লৈছো ছাৰৰ হেৰি হয় মানে বহুতজনে আপোনাতকৈ সাংঘাতিক তিনি চাৰিটা মানে বোহা হোৱা জ্বৰত জ্বৰ উঠি একদম বিষত থাকিব নোৱাৰি একদম কান্দি থকা মানুহ জ্বৰ উঠা মানুহ তললৈ গুচি যায় এনেকে উঠিব ভেজা দি উঠিব লাগে মানে ইয়াৰ কঁকালৰ জোৰত মই উঠিব নোৱাৰো মই হাতৰ জোৰতে মই উঠিব পাৰো আৰু বিচনাত শুই থাকিলেতো মই একেবাৰে দিগদাৰ আৰু বিচনাৰ পৰা উঠিবলৈ মোক ধৰিব লাগে শৌচ পচাব কৰিব নোৱাৰো মস্তুটো কৰিবই নোৱাৰি আনকি মই পচাব কৰোঁতেও মোৰ বিষ হৈছে আৰু মোৰ ফালৰ পৰাও ধন্যবাদ জনাইছো ডক্টৰজনলৈ আৰু আপুনি ইয়াৰ আগতে হোমিও এনে বিশ্বাস কৰিছিল নে কেতিয়াবা খাইছিল নে হোমিও মই খাইছিলোঁ আগতে বিশ্বাস কৰা নকৰা বুলি নহয় আৰু মানে এতিয়াও মই মোৰ ল'ৰা ছোৱালীকেইটা হোমিঅ'পেথিক ঔষধ খুৱাওঁ কিন্তু মই ডাঙৰ হিচাপে কি ডাঙৰ মানুহ হিচাপে সাধাৰণতে মই মানে কি খুব ফাষ্ট ৰিলিফ লাগে বুলি মানুহে কোৱা শুনো হোমিঅ'পেথিকৰ লাহে লাহে ক্ৰিয়া হয় লাহে লাহে ক্ৰিয়া হয় আমাৰ ইমান দিনলৈ ৰ'বলৈও সময় নাথাকে কিছুমান বেমাৰ সোনকালে ভাল হ'ব লাগে আৰু সেই এল'পেথিক ঔষধবোৰ মই নিজে বুজি পাইছো অন্ততঃ মই বুজি পাইছো কিহৰ কাৰণে উঠি গৈছে মানে আগতে কি কৰিছিলে গুটি গ্লভিছত এক দুই টোপাল দি পেলাই ল' পাৱাৰ দি পেলাই ঔষধ খাইছিলে খাওঁতে খাওঁতে বহুত টাইম লাগিছিলে আজিকালি আপুনি গম পাইছে ডক্টৰ ইউচুফৰ ঔষধখিনি মই দেখিছো তেখেতসকলে গুটিক নিদিয়ে পিয়ৰ পানীও নিমিলাই একো নিমিলাই পানী মিহলাই ল'ব লাগে মিহলাই ল'ব লাগে এচামুচ পানী কাপ এটাতে এচামুচ পানী দিবলৈ কৈছিল আৰু কেইটোপাল পাঁচ ছয় টোপালে মোক দিবলৈ কৈছিল আৰু দহ টোপালে মোক দিবলৈ কৈছিল এনেকে খায় গতিকে আপুনি যদি কেতিয়াবা যদি বিষত আপোনাৰতো অলপমান টাইম লৈছে কিছুমানে আধা ঘণ্টাৰ পিছতে মানে তাৰ হেৰিখিনি মানে ৰিজাল্টখিনি পোৱা যায় মই এইটো মানে অস্বীকাৰ নকৰোঁ বা এইটো মোৰ পাপ হ'ব হয় নহয় আৰু মই এতিয়া বহুতকে কওঁ যে আপোনালোকে নিশ্চিন্ত থাকক যে আপোনালোকে বেমাৰ হৈছে কামাল হাছান ইউচুফ ছাৰৰ লগত যোগাযোগ কৰক আপুনি নিশ্চয় ভাল পাব আৰু এতিয়াও মই সকলোকে অনুৰোধ কৰিছোঁ যে যদি কেনেবাকৈ মানে কোনোবা আছেও ছাৰৰ লগত যোগাযোগ কৰক ছাৰৰ এড্ৰেছটো জৰুৰ তিনিআলি আছিলে ফোন নম্বৰটো মোৰ লগত গুৱাহাটী জৰুৰ তিনিআলি ফোন নম্বৰটো মোৰ লগতো আছিলে হয় প্ৰায়সকল ময়ো এই কথাটাই কওঁ যে কোনোবা যদি পাইলছ ফিষ্টুলা ফিছাৰ সেই তিনিওটাৰে স্পেচিয়েলিষ্ট হয় ডক্টৰ কামাল ইউচুফ আপোনালোকে যদি এনেকুৱা ৰোগত ভুগি আছে আপোনালোকে পলম নকৰি লগে লগে যোগাযোগ কৰক আৰু আপোনালোকে সুস্বাস্থ্য ঘূৰাই পাওক তাকে কামনা কৰিছোঁ ধন্যবাদ আৰু আজি আপুনি ইমান মানে ধুনীয়াকৈ সহযোগ কৰাৰ কাৰণে আপোনালৈ বহুত বহুত ধন্যবাদ জনাইছোঁ